प्राण सखी কৈলাশ দেখোন কিবা লাগছিল নেকি? এই দোকান কে খুলছা হে? কিয়া হে? এই লকডাউন যে হৈ আছে তো কথাটো গম পোৱা নাই নেকি? কথাটো গম পাইছো কৈলাশ, কিন্তু উপায়টো নাই, পইচাই নোহোৱা হৈছে। এই বন্ধ কৰ দোকান, পুলিচে গম পালে নহলে বহুত ডাঙৰ কথা হ'ব, উঠে লৈ যাব তো।
দিয়া ঢোলৰ মাত শুনছা না অ দেখোন কত বজাইছে হল ঐ কৈলাশ অলপ সময়তে দোকানখন চাবি দে মই আহি আছো দে অতিকৈ চেনেহৰ মুগাৰে মহুৰা তাতোতকৈ চেনেহৰ মাকু তাতোতকৈ চেনেহৰ বহাগৰ বিহুতি নেপাতি কেনেকৈ থাকো ৰহ মই কৈ আছো শুন এইবাৰ বিহু নহয় এইবাৰ এই যোজনাটোৰ জেগাত আমি বেলেগ এটা যোজনা গাব লাগিব তহঁতে চাগে নাজানো এইবেলি এই কৰুণা নামেৰে কি অমংগল আহিলে এই ৰঙালী গোভতাই নিলে এই বাকচৰ গামোচা বাকচতে থাকিলে গগনাক বিন্ধিলে ঘূনে মই জানিছিলোঁ কোনোবা নহয় কোনোবা এই ঢোলটোৰ মাত শুনি ইয়ালৈকে আহিবি কিন্তু তহঁতি গোটেইবোৰ আহিবি বুলি মই ভবা নাছিলোঁ অ নোৱাৰিলোঁ বুজিছ মই নোৱাৰিলোঁ এই ঢোলটো নবজায় মই থাকিব নোৱাৰিলোঁ অ এৰা অকল অকল তয়ে নহয় ইমন আমি আমি কোনেও বিহু নমৰাকৈ থাকিব পৰা নাই আমি কোনেও বিহু নমৰাকৈ থাকিব পৰা নাই এৰা ইমন মোৰ এই পেপাটোৰ ফালে চালে বুকুখন বৰ বিষায় জানানে এই গছডালৰ তলত আমি ৰাতি বিহু মাৰাৰ কথা মনত পৰিলে বুকুখন বৰ বিষায় সেইবাবেইতো ময়ো আহিবলৈ বাধ্য হ'ল আৰু আমাকো লৈ আহিলি নহয় তহঁতে মোৰ কাৰণে অহা নাই এই ঢোলটোৰ মাতে তহঁতক ইয়ালৈ লৈ আহিলে বিহুৰ প্ৰতি থকা তহঁতৰ শ্ৰদ্ধাই তহঁতক ইয়ালৈ লৈ আহিলে এই গছজোপাৰ প্ৰতি থকা এই মৰমে তহঁতক ইয়াতে লৈ আহিলে সেই যে আমি যে ৰাতি বিহু মাৰিছিলোঁ সেই ৰাতি বিহুৰ
স্মৃতিবোৰে তহতক ইয়ালে লৈ আহিলে। মোৰতো জানই ঘৰৰ অৱস্থা, এতিয়া চাগে হাজিৰা কৰিবলৈ কাৰো ঘৰলৈ যাব নোৱাৰিম। ঐ ইমনদা, মনটো বৰ উৰুঙা উৰুঙা লাগিছে অ। আৰে লাগিবইতো, এই বিহুৰ বতৰত জানো বিহু নমৰকে থাকিব পাৰি। জাননে ইমন, দেউতাৰ চাংখন খুনে খাইছে। ভাবিছিলোঁ এইবাৰ বিহু মাৰি যি দুপইচা পাওঁ তাৰে দেউতাৰ কাৰণে ভাল চেগুন কাঠৰ চাং এখন আনিম বুলি। চবেই কৰোণা নেকি এইটো বেমাৰৰ কাৰণে হৈছে? ঐ মন্দা, এই কৰোণাটোনো কি অ, আমাৰ এই বাপতি হাঁহোন বিহুটোকো উভতাই নিলে, ইমান সাংঘাতিক নে? আমি ভবাতকৈ বহুত বেছি। কিন্তু কতা, ইয়াতচোন একোৱে হোৱা নাই। সেইটোৱেতো কথা, ইয়াত কাৰো হোৱা নাই যে সেইকাৰণে কোনো কথাটো গুৰুত্ব সহকাৰে লোৱা নাই। কিন্তু কিন্তু যিখন পৰিয়ালত হৈছে সেই পৰিয়ালৰ সদস্যহে অনুভৱ কৰিছে যে এইটো কিমান সাংঘাতিক ৰোগ। কিন্তু আৰু এটা কথা, ইয়াত যে নহ'ব তাৰ কিন্তু কোনো গেৰেণ্টি নাই। কিন্তু সেইবুলি জানো ৰঙালী বিহুটি পাহৰিব পাৰি? নোৱাৰো, আৰু কোনেও নোৱাৰে। আৰু এই নোৱাৰো কাৰণেতো এই ঢোলটো লৈ ইয়ালৈকে আহিছোঁ। তহঁতক তহঁতক বিহু উদযাপন কৰিবলৈহে দিয়া নাই, কিন্তু বিহুটো পাহৰি যাবলৈ দিয়া নাই নহয়। বিহু থাকিব, বিহু আছিল আৰু বিহু সদায় থাকিব আমাৰ লগত। কিন্তু কথাটো হ'ল আমাৰ শৰীৰটোতো সুস্থ হৈ থাকিব লাগিব। কথা এটা নাছে জানো, যে দেহা থাকিলেহে বেহা। প্ৰথমতে শৰীৰটো, তেতিয়াহে কাম কৰিব পাৰিবি, তেতিয়াহে অহা বছৰ এই গছজোপাৰ তলত ৰাতি বিহু উদযাপন কৰিব পাৰিবি। এবাৰ ভালকৈ ভাবচোন, এইবাৰ যি হৈছে এইটো এটা বুৰঞ্জী, হয়নে নহয়? এইটো এটা বুৰঞ্জী, কাৰণ আজিলৈকেতো আমি বিহু নমৰাকৈ থকা নাছিলোঁ। কেতিয়াবা জানো আমি ৰঙালী বিহুটো উদযাপন নকৰাকৈ আছিলোঁ। যোৱা বছৰ জানো আমি ইয়াতে ৰাতি বিহু পালন কৰা নাই। সৰুৰ পৰাতো ঢোলটো বজায়ে আহিছোঁ, সৰুৰ পৰাতো তই নাচিয়ে আহিছ। কিন্তু চৰকাৰখনে যে আজি এই বিহুটোকেই, আমাৰ এই বাপতি হাঁহো ৰঙালী বিহুটোকেই বন্ধ কৰি দিলে। আচলতে বন্ধ নহয় ৰহ, একো বন্ধ হোৱা নাই। মাথো আমাক একেলগে মিলি বজাবলৈ দিয়া নাই, নাচিবলৈ দিয়া নাই, বিহু উদযাপন কৰিবলৈ দিয়া নাই। কিন্তু ঘৰে ঘৰে বিহু সকলোৱে পাতিব, সকলোৱে নিজৰ গোঁসাই ঘৰৰ আগত বহাগৰ এক তাৰিখৰ দিনা চাকি বন্তি জ্বলাব। তহঁতে দুখ নকৰ, দুখ মোৰো লাগিছে, চবৰে দুখ লাগিছে, সমগ্ৰ অসমৰ অসমীয়াৰ দুখ লাগিছে। কিন্তু নাই, অকল অসমতে নহয়, অসম তথা ভাৰত লগতে গোটেই বিশ্বক আজি এই কৰোণা মহামাৰীয়ে আৱৰি ধৰিছে। তহঁতে মাত্ৰ নিজৰ শৰীৰটো যতনে ৰাখ, নিজৰ ঘৰৰ মানুহখিনিক সাৱধানে ৰাখ। আমি যদি ভালকৈ নিজক ৰাখিব পাৰোঁ তেতিয়াহে আমি সমাজ এখন গঢ়িব পাৰিম। পাৰিমনে? তেতিয়াহ'লে বল, এইবছৰ কোনো দুখ নকৰিবি। বিহু আছে, বিহু আছিল আৰু বিহু সদায় থাকিব। আহ, এইবেলিটো আৰু বিহু মৰা নহ'বই। আহ, হবে মিলি একবাৰৰ বাবে এবাৰ বিহু মাৰোঁ। আহ, মই বজাম, তহঁতে ধৰিবি। এচতে গৈয়ে গৈয়ে বহাগে পালে হি, ও ফুলিলে ভেবেলি ঐ লতা। এ নাচনী বহাগী আকো আহি পালেহি, এ নাচনী ঐ কুলিয়ে দিলে বিহুৰ জাননী, শুনিলে ঐ ঢোলৰ মা।
নাচনী শুনানে কুলি কেতেকীৰ মিঠা মাত এ নাচনী লাগেনে বিহু বিহু তোমাৰ গাত বিহু বিহু তোমাৰ গাত অ'